16 মার্চত সদনত বাজেট দাখিল কি কি থাকিব মন্ত্রী অজন্তাৰ বাজেটত বিগত বাজেটত কি ঘোষণা বিজেপি চৰকাৰৰ কি কাৰ্যকৰী হল কি নহল 14 মার্চৰ পৰা অনুষ্ঠিত হ'ব অসম বিধানসভাৰ বাজেট অধিবেশন 16 মার্চত ডক্টৰ শর্মা চৰকাৰৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্রী অজন্তা দেউকে ৰাজ্যবাসীৰ আশা অজন্তাৰ বাজেটে দিব আহাৰ ৰেঙনি পিছে সঁচাকৈয়ে বাজেটৰ ঘোষণা অনুসৰি আঁচনি কাৰ্যকৰী কৰাত চৰকাৰ সফল হয়নে বিগত দুবছৰত শিক্ষাখণ্ডৰ বাবে কি কি গুৰুত্বপূৰ্ণ ঘোষণা কৰিছিল ৰাজ্য চৰকাৰে 2019 আৰু 20 বৰ্ষৰ বাজেটত এই বিভাগত 17,784 কোটি টকা ধাৰ্য কৰা হৈছে নতুনকৈ চাৰিখন ডাইট কলেজ বাক্সা চিৰাং উদালগুৰি আৰু কামৰূপ মহানগৰত স্থাপনৰ প্ৰস্তাৱ হামৰেণত এখন নতুন বিএড কলেজ স্থাপন জ্ঞান দীপিকা আঁচনিৰ অধীনত স্নাতক পৰ্যায়লৈকে ছাত্ৰ ছাত্ৰীক বিনামূলীয়া পাঠ্যপুথি প্ৰদানৰ লগতে দশম শ্ৰেণীলৈকে সকলো ছাত্ৰ ছাত্ৰীক বিনামূলীয়া ইউনিফৰ্ম আৰু মাচুল ৰেহাই দিয়াৰ ঘোষণা আনন্দৰাম বৰুৱা এৱাৰ্ডৰ নামত 50 কোটি টকাৰ পুৰস্কাৰ মেট্ৰিক হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত 100% ভাল ফলাফল কৰা 10খন বিদ্যালয়লৈ 1 লাখকৈ পুৰস্কাৰ ঘোষণা ৰাজ্যৰ 4,000 বিদ্যালয়ত আচবাব কিনাৰ বাবে 1 লাখকৈ সাহায্য প্ৰদান টেলি এডুকেশ্যন থ্ৰ' ভাৰ্চুৱেল ক্লাছৰুমৰ অধীনত 250খন স্কুলত আধুনিক ক্লাছ স্থাপন সপ্তধাৰা আঁচনিৰ অধীনত 324খন উচ্চ মাধ্যমিক বিদ্যালয় আৰু 65খন ছিনিয়ৰ ছেকেণ্ডাৰী উন্নীতকৰণৰ বাবে 35,70,00,000 টকা ধাৰ্য নতুনকৈ স্থাপন কৰা 10খন আইন মহাবিদ্যালয়ৰ কাম সম্পূৰ্ণ কৰাৰ সিদ্ধান্ত ডাইৰেক্টৰ অৱ টেকনিকেল এডুকেশ্যনৰ আধুনিকীকৰণ আৰু 26খন পলিটেকনিক আৰু 4খন নতুন ইঞ্জিনিয়াৰিঙত ৱাটাৰ ট্ৰিটমেণ্ট প্লাণ্টৰ স্থাপন কৰা হামৰেণত এখন নতুন পলিটেকনিক স্থাপনৰ ঘোষণা ডাইট কলেজত নতুনকৈ 192টা পদৰ সৃষ্টি 10খন বিএড কলেজৰ মুঠ 390টা পদৰ সৃষ্টি প্ৰজ্ঞা ভাৰতীৰ অধীনত বিনামূলীয়া নামভৰ্তিৰ লগতে হোষ্টেল ফিজৰ ক্ষেত্ৰত অনুদানৰ ঘোষণা 302খন কলেজত ছাত্ৰী জিৰণি কোঠাৰ নিৰ্মাণ 8,000 সংখ্যালঘু ছাত্ৰীলৈ স্কলাৰশ্বিপ শ্ৰীমন্ত শংকৰদেৱ আসন সংৰক্ষণৰ নামত 5 কোটি টকা আবণ্টন 44 পিছপৰা শিক্ষাখণ্ডৰ উন্নয়ন 102টা স্মাৰ্ট ক্লাছৰুম নিৰ্মাণ নতুনকৈ নিৰ্মাণ কৰা 21খন পলিটেকনিকৰ ভিতৰত 5খনত পাঠদানৰ সিদ্ধান্ত 25জন স্নাতক শাখাৰ ছাত্ৰ ছাত্ৰীক আন্তঃৰাষ্ট্ৰীয় বিশ্ববিদ্যালয় পৰিদৰ্শনৰ সুবিধা প্ৰদান এই আঁচনিসমূহৰ কি কি কাৰ্যকৰী হল কি কি নহল কি কি কাৰ্যকৰী হল সেয়া ৰাইজে বিচাৰ কৰিব কিয় কাৰ্যকৰী নহল সেয়া চৰকাৰে জানিব আন আন বিভাগত কি কি আঁচনি ঘোষণা কৰিছিল বিজেপি চৰকাৰে সেয়া প্ৰকাশ কৰিম পৰৱৰ্তী প্ৰতিবেদনত ৰমেন কলিতা ৰিপৰ্ট প্ৰাগ নিউজ